প্ৰচণ্ড গৰমৰ পাছত মঙলবাৰৰ দিনটো তুলনামূলকভাৱে শীতল সকাহ পালে ৰাজ্যবাসীয়ে। মঙলবাৰে তাপমাত্ৰা নামিল ছাব্বিছৰ পৰা তেত্ৰিছ ডিগ্ৰী পৰ্যন্ত। গৰমেৰে অভিলেখ গঢ়া ছেপ্টেম্বৰ মাহৰ শেহতীয়া সপ্তাহটোৰ উত্তাপ মঙলবাৰৰ বৰষুণে হাত পেলালে। সোমবাৰৰ দিনটোত ৰাজ্যখনত দুজনৰ মৃত্যু লখিমপুৰ মানকাছৰত। উৎকট গৰমৰ মাজতে মানকাছৰত মৃত্যু এগৰাকী বৃদ্ধা মহিলাৰ। কিন্তু সোমবাৰৰ বিয়লিৰ পৰা ৰাজ্যত বৰষুণ আহে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত নিশালৈ ধুমুহা বৰষুণ। প্ৰবল গ্ৰীষ্ম প্ৰৱাহৰ পাছত নিশা অহা এজাক ধুমুহাই কাল ৰূপ ধাৰণ কৰিলে যোৰহাটৰ লাহিঙত। লাহিং বাগিচাৰ বিশ্বনাথ মাহিনী নামৰ এগৰাকী ব্যক্তিৰ ঘৰত প্ৰকাণ্ড গছ উফালি পৰাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় এগৰাকী পোন্ধৰ বছৰীয়া যুৱতী। জোনাইটো ধুমুহাৰ তাণ্ডৱ। নিশা হঠাৎ অহা এজাক প্ৰবল ধুমুহাই বিস্তৰ ক্ষতি সাধন কৰিলে বহুকেইখন গাঁৱৰ কেইবাটাও পৰিয়ালৰ বাসগৃহৰ। প্ৰায় ৰাতি চাৰে এঘাৰটামান বজাত ধুমুহাত মোৰ উজনি বিজয়পুৰ চৰাউলিং লাটত প্ৰায় পাঁচ ছয় ঘৰমান ঘৰ সম্পূৰ্ণৰূপে ডেমেজ হৈছে। একেবাৰে দুঘৰমান সম্পূৰ্ণ ঘৰ ভাঙি গৈছে। গোলাঘাট জিলাৰ মৰঙী মৌজাতো একেই পৰিৱেশ। সন্ধিয়া ভাগত হঠাৎ অহা এজাক ধুমুহা বৰষুণে বিস্তৰ ক্ষতি সাধন কৰে মৰঙীৰ বকিয়াল, শামুকজান, নাৰায়ণপুৰ, বুঢ়াগোহাঁই ঘাট, বকিয়াল লাইন আদি অঞ্চলৰ। নুমলীগড়ৰ বহু পৰিয়াল এতিয়া মুকলি আকাশৰ তলত। বিদ্যুতৰ খুঁটা উভালি পৰিছে সমগ্ৰ অঞ্চলটোত। ব্যাহত বিদ্যুৎ ব্যৱস্থা। উত্তৰ গুৱাহাটীৰ পৰা ধেমাজি পৰ্যন্ত মুছলপুৰ, টিয়ক, তেজপুৰকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৰষুণ ধুমুহাই কৰিলে বিস্তৰ ক্ষতি। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।